নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এগ্ৰিকালচাৰ ইঞ্চুৰেঞ্চ কোম্পানীত খালী হোৱা 30টা মেনেজমেণ্ট ট্ৰেইনী ভেকেন্সি সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এগ্ৰিকালচাৰ ইঞ্চুৰেঞ্চ কোম্পানী ৰিক্ৰুটমেণ্ট 2023 নেম অফ পোষ্ট মেনেজমেণ্ট ট্ৰেইনী, নাম্বাৰ অফ পোষ্ট 30 পোষ্ট, কেটেগৰী ৱাইজ ভেকেন্সি চাওক। SC বাবে 4, ST বাবে 2, OBC বাবে 8, EWSৰ বাবে 3, আনৰিজাৰ্ভৰ বাবে 13। এই পোষ্টসমূহ যিহেতু ট্ৰেইনিৰ পোষ্ট হয়, এবছৰ আপোনালোকৰ ট্ৰেইনিং হ'ব আৰু ট্ৰেইনিং পিৰিয়ডত আপোনালোকে লাভ কৰিব 60,000 টকা। এজ লিমিট হ'ল 21 ইয়েৰ্ছৰ পৰা 30 ইয়েৰ্ছৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। লগতে এজ ৰিলেক্সেশ্যন থাকিব। ST বাবে 5 বছৰ থাকিব, OBC বাবে 3 বছৰ থাকিব, PWD বাবে 10 বছৰ থাকিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। গ্ৰেজুৱেট ইন এগ্ৰিকালচাৰ মাৰ্কেটিং এণ্ড কৰ্পৰেশ্যন, এগ্ৰিকালচাৰ বিজনেছ মেনেজমেণ্ট, ৰুৰেল মেনেজমেণ্ট উইথ এ মিনিমাম অফ 60 মাৰ্কছ আৰু SC/ST বাবে 55 মাৰ্কছ ইন এগ্ৰিগেট ফ্ৰম ইউনিভাৰ্চিটি ইনষ্টিটিউশ্যন ৰিকগনাইজ বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, গভৰ্ণমেণ্ট অফ বডিজ। যিকোনো গ্ৰেজুৱেটে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। লগতে কিন্তু আপোনালোকৰ 2 years ফুল টাইম পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী, ডিপ্ল'মা ইন এনি অফ দ্য ফলোয়িং উইথ এ মিনিমাম 60% মাৰ্কছ, SC/ST বাবে 55% মাৰ্কছ, এইখিনি আপোনালোকৰ লাগিব। MBA হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব। পোষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ৰুৰেল মেনেজমেণ্ট, এগ্ৰি বিজনেছ মেনেজমেণ্ট সেইখিনিলৈকেও আবেদন কৰিব পাৰিব। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী এগ্ৰিকালচাৰ মাৰ্কেটিং, এগ্ৰি বিজনেছ মেনেজমেণ্ট, ৰুৰেল মেনেজমেণ্ট থকাসকলেও আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজটো চাওক। SC/ST PWBDৰ বাবে 200 আৰু আদাৰ্ছৰ বাবে হ'ল 1000। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব, AICৰ যিটো ৰিক্ৰুটমেণ্ট পৰ্টেল তাতে আপোনালোকে আবেদন কৰিব পাৰিব। গতিকে গুগলত গৈ আপোনালোকে AIC অফ ইণ্ডিয়া ৰিক্ৰুটমেণ্ট পৰ্টেল বুলি মাৰিলেও আপোনালোকে অনলাইন কৰিবৰ বাবে ৱেবছাইটটো পাব। লগতে ডেছক্ৰিপশ্যন বক্সৰ লিংকত মই ৱেবছাইটটো দি থ'ম, তাত গৈ আপোনালোকে আবেদন কৰিব পাৰে। এই পদসমূহৰ বাবে 24 জুনৰ পৰা যিহেতু অনলাইন হৈ আছে, গতিকে 9 জুলাই লাষ্ট ডেট। আপোনালোকে অতি সোনকালে পদসমূহৰ বাবে যদি আপোনালোকৰ যোগ্যতা আছে তেতিয়াহ'লে আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।